কল্প ভালকে দেই আমার দরাক ভালকে ভালকে পুরা ধুতি পিন্ধাই আছে কল্প কাকু বৰ মৰম দেখোন ও বহুতে হয়তো কনফিউজ হৈ আছে যে পাখিহঁতৰ বিয়া কেতিয়া আচলতে বিয়া অহা কাইলে আজি সংঘত শৰণ দিয়াব শৰণ ল'বলৈ যাব এতিয়া বৰ্তমান নগাঁও টাউনত সংঘত যিহেতু শংকৰ সংঘৰ হয় শংকৰ সংঘৰ নিয়মত বিয়াখন হ'ব সেইকাৰণে আজি মানে সংঘত শৰণ ল'ব প্ৰথমতে তাৰ পাছতহে অহা কাইলৈ মেইন বিয়াৰ নিয়মটো হ'ব এখন গাড়ীত চাৰিজন উঠিছে এয়া কাকু খুৰী আৰু পাছফালে এজনী খুৰী আছে আৰু পাখি মই এক্সট্ৰাকৈ অকলে যাম কাৰণ কথা এটা আছে মই লাহেকৈ কৈ আছো আপোনালোকক আহি পালোহি সংঘ এয়া আপোনালোকে দেখিবলৈ পাইছে আৰু এতিয়া পাখি আৰু কাকুক দুয়োজনকে শৰণ দিয়াব সেই হয়তো ওপৰলৈ যাব লাগিব সেই ওপৰতে শৰণ দিয়াব নেকি সম্ভৱ আৰু শৰণ দিয়ালে য'ত মানে শৰণ দিয়াব তাত বাহিৰা মানুহ সোমাব নাপায় হয় নাই বাহিৰা মানুহ সোমাব নাপায় বুলি কৈছে আৰু মইনো বাহিৰত কি কৰি থাকিম ইহঁত দুটা এতিয়া শৰণ ল'ব আৰু বহুত টাইম লাগিব সেইকাৰণে ভাবিছোঁ মই এনেই ইয়াত থকাতকৈ মই বেলেগ ক'ৰবাত যাম হ'ল বুলিয়ে বাহিৰত গৈ পেলাই আকৌ বেছিকৈ খাই নাথাকিবগৈ আমাৰ বিয়াত খাবলৈ অকণ বচাই আনিব পেটটোত হ'ব হ'ব শুনিছে পেটটোৱে তোমাৰ কথা খুৰী বাৰু যাতে সকলোবোৰ ভালে ভালে যায় সেয়াই আশা কৰিছোঁ আৰু ৰাইজৰ আশীৰ্বাদ থাকিব সকলো যাতে ভালে ভালে পাৰ হৈ যায় দেই একদম আশীৰ্বাদ দিছোঁ দুয়োটা ওপৰলৈ উঠি গ'ল এতিয়া মইনো কি কৰি থাকিম মই গৈয়ে থাকোঁ আৰু এতিয়া মানে মই যাম কিবালে পাপু পূজা আপোনালোকে চিনি পায় খুব ধুনীয়াকৈ ডান্সো কৰে ভিডিঅ' বনায় ব্লগ বনায় মানে আপোনালোকেতো চিনি পায় নিশ্চয় আজি মানে যাম এই যোৱাবাৰ মই নগাঁও হওঁতে মানে যাবলৈ নোৱাৰিলোঁ খুব বেয়া পালে বহুত বেয়া পালে মানে যাবলৈ নোৱাৰাৰ কাৰণে এবাৰ আকৌ মাতিছে আৰু মানে যাব লাগিবই আৰু নগ'লে এবাৰ বেছিয়ে বেয়া হৈ থাকিব সেইকাৰণে বোলো তাতে পাক গৈ আহিম সেইটোৱে কথা তাৰপাছত কি কৰি আছা তুমি খেলি আছা সোমাই যা তুমিও পিঞ্জৰাটোৰ ভিতৰতে সঁচাকৈ চৰাই হ'লে ভাল আছিলে ন উৰি ফুৰিলোহেঁতেন আৰু সেয়া খুৰাই কিবা কিবি কৰি আছে আৰু এয়া একদম কল এঠোক এইটো খুৰা ঘৰৰ নে কিনা কিনা নহয় জানো একদম ধুনীয়াকৈ চাওকচোন কি মজাকৈ মেৰাই থৈ দিছে যাতে ভিতৰৰ কলখিনি বেয়া নহয় আৰু অহা কাইলৈ যিহেতু বিয়াৰ কাৰণে এইবিলাক বস্তু বাহিনী সকলো ৰেডি কৰি থৈ দিয়া আছে ভকতসকলৰ কাৰণে এইবিলাক ব্যৱহাৰ কৰিবতো আৰু এইবোৰ কলপাত যিহেতু বহুত ব্যৱহাৰ হ'ব কলপাতো ধুই আছে ঘৰৰ মানুহ নাই সংঘলৈ গ'ল আমি এতিয়া বাহিৰা মানুহ হে কিনো কৰিম তাকে পৰঠা চৰঠা আনিকে আনিয়ে আৰু খাবলৈ এইয়া মই আছো নহয় খুৰা আছোৱে আপুনি আছে কাৰণে অকণমান সাহস পাই আছোঁ চব্জি পৰঠা আৰু আচাৰ এইটোকে দবা মাৰোঁ আজি ৰাতিপুৱাই আহি গ'ল পাপুৱে অকণমান আগবঢ়াবলৈ আহিলে আমাক আৰু পাপুৰ ঘৰত যেতিয়াই আহোঁ তেতিয়াই মানে ৰাস্তা হেৰায় ৰাস্তা বিচাৰিয়ে নাপাওঁ ঘৰ বিচাৰি পাবলৈ বহুত কঠিন মানে অলপ ভিতৰলৈ সোমাব লাগে মানে অকাই পকাই বাকী যিয়ে নহওক অকণমান আগবাঢ়িবলৈ আহিলে এতিয়া পিছে পিছে যাব বলা আহি পালোঁ হৈ দেই অৱশেষত পাপু ঘৰলৈ দুবছৰমান হৈছিলে অহা বাকী একো সলনি দেখা নাই বাৰু সকলোবোৰ একেই দেখিছোঁ খুৰাই যোৱাবাৰ আহোঁতেও খুৰাই এনেকৈ বহি আছিলে নেকি ভালনে খুৰা দিয়া দিয়া একো নাই অ' পূজা ক'ত ৰন্ধা বঢ়া কামত থাকে সদায় কস্তুৰী দাদা পাই গ'লা খেলি পেলাই দাদা সেয়া হিমাংক আমাৰ পাপুৰ বাকী কভাৰ ভিডিঅ নেক্সট কেতিয়া আহিব নেক্সট আহিব মানে সপ্তাহত এটাকে হ'লেও দিব ট্ৰাই কৰিম সকলোৱে কভাৰ ভিডিঅ' চাই পাখি পূজা পাখি তেতিয়া পাখি নামে ওলাই গৈছে পূজা আৰু পাপুক চিনি পায় মানে কভাৰ ভিডিঅ'বোৰ ডান্সৰ কাৰণে চিনি পায় ডান্সৰ কাৰণে চিনি পায় কভাৰ ভিডিঅ'বোৰ চাই চিনি পায় আৰু খুব ধুনীয়াকৈ ভিডিঅ'বোৰ বনাইছিলে কিন্তু এতিয়া অলপ কম হৈ গ'ল ঠিক মোৰো একে গতি মোৰ সেই আগৰ সেইবোৰ কম হৈ গ'ল বুজাই বুজিব মানে কেতিয়াবা কিছুমান পৰিস্থিতিত পৰি মানে সলনি হৈ যায় মানে স্বভাৱবোৰ যেতিয়া আমি ডান্সবিলাক বনাইছিলোঁ তেতিয়া লকডাউন আছিলতো চব মানে ফ্ৰী পাইছিলোঁ মানে কেমেৰামেনৰ পৰা চব ফ্ৰী পাইছিলোঁ বহুত টাইম পাইছিলোঁ এতিয়া বনাব সেইটো হয় সেইটো হয় আৰু ময়ো যে ব্লগ ডেইলি ব্লগ যে আৰম্ভ কৰিলোঁ সেই লকডাউনৰ সময়তে আৰম্ভ কৰা হ'ল মানে আৰু এইফালে কি বুলি কয়
বঢ়িয়া এখন বাইক পাপুর বাইকখন চাওক এখন হিমালয়ন কিমান সিসি হয় 411 সিসি বাপরে বাপ 411 সিসি আজিকালি প্রায় নেদেখা এটা ছবি ছবি বুলিয়ে কৈছো শুকান মাছ চাওক শুকাই থৈ দিছে রোডত এয়া নিজে নিজে মরা মাছ নেকি আৰু মই পাকঘৰত সোমাওঁতেও দেখিছো বয়ামত মাছ একদম শুকান মাছ ভৰাই ভৰাই থৈ দিছে সেইফালে আছে লেটিং চেটিং হাগা লেটিং পাপুহঁতৰ এইফালে মন্দিৰ কৃষ্ণ আৰু পাকঘৰটো মানে এইফালৰ পৰাও যাবলৈ পাৰে ভিতৰলৈ পুৰা মজা অলপ পাকঘৰটো দেখুৱাই দিওঁ নেকি আজি মোৰ ভিডিঅ'ত নেকি বেয়া পাবা নেকি ৰ'ব এখন দুৱাৰখন খুলি লওঁ কি হ'ল ইমান হাঁহি যে ইমান আলোচনা চলিছে নে মোৰ বিষয়ে বেয়াকে নেকি বাপৰে বাপৰে কি হেভি গাড়ী অ' এখন বা ৰিম'টৰ পৰা চলে চাওঁ ৰিম'টটো চাওঁ এই ৰিম'টটোৰ পৰা কণ্ট্ৰল কৰি আছে গাড়ীখন কস্তুৰিয়ে নাই চলোৱা আকৌ কস্তুৰিয়ে নাই চলোৱা আকৌ গাড়ীখন আৰু ডাইৰেক্টো চলাব পাৰে আৰু ৰিম'টৰ পৰাও চলাব পাৰে গানো বাজি থাকে বা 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 চালিয়া লাগিছে দেই বা নিজেই ৰিম'ট লৈ চলাই আছে বাপ ৰে ইছৰাম অ' হো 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 ঐ হয় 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 বা কি খাটানা চলি ঐ ঐ খুন্দা খালে তাত বঢ়িয়া বঢ়িয়া খানা আমাক আগবঢ়াই দিছে পূজাই বনাইছে ন এই পূজাই বনোৱা এনেও ধুনীয়া একদম গেৰাণ্টি আছে মানে দেখিবলৈ পাইছে আপোনালোকে কি কি আছে সেইখিনি বেলেগকে বুজাই নকয় আৰু বা থেংক ইউ দেই ইমানখিনি কষ্ট কৰাৰ কাৰণে পূজা কিন্তু অলপ যেতিয়া মানে ৰাতি জনাইছা 11 বজাত জনাইছা নেকি যাম বুলি বহুত ভাল লাগিছে ভাতটো খাই দিয়াৰ লগে লগে একদম ভাগৰুৱা ভাগৰুৱা যেন লাগিছে আৰু এইফালে চাওক কস্তুৰি চাওক ৰিম'টটো হাতত লৈ লৈছে তাই নিজে চলাইছে তাই গাড়ীত নুঠে মানে ৰিম'টৰ পৰাহে চলাইছে আৰু গাড়ীখন এইয়া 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 দিলে খুন্দা মাৰি এটা টেটু কৰিছিলা নহয় পাপুৱে ক'ত কৰিছিলা চাওঁ টেটুটো মিছাকে কৈছিলো ষ্টিকাৰে আছিলে ষ্টিকাৰ আছিলে ইমান ঠগালা ৰাইজক মজাক মত কৰ দেখাও দেখাও না ৱা মনে মনে গৈ লৰাই টেটু কৰি আহিছে ছাৰপ্ৰাইজ দিছে পূজাক কিমান মৰম আছে চাওক কিন্তু বুজি নাপায় বহুত কাজিয়া কৰে ন এইখন চাওক প্ৰমাণ প্ৰমাণ আচ্ছা কাজিয়া কোনে বেছি প্ৰথমত কোনে কাজিয়া আৰম্ভ কৰে কি কৰে কোনে কৰিব পিছত কোনে মনাব লগা হয় বেছি মই থাকক নাথাকক পিছৰ কথা মই মনাব লাগিব লাগিলে মই ভুল হওক বা তাই ভুল হওক এইটো কোনো মেটাৰ নকৰে মানে সময়টো ময়ে খুজিব লাগিব বালি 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 খেলি আছে ছোৱালীজনীয়ে অ বা এয়া কি হয় ভাত ভাত বহুত এটা ধুনীয়া সময় সন্ধিয়া হবলৈ হৈছেগে আৰু সন্মুখত চাওক ইমান ধুনীয়া এখন পথাৰ আৰু এয়া ৰাস্তা আৰু তাতে পাপুৰ ঘৰ ৱাও ইতনা বঢ়িয়া নাজাৰা মিলনে চিঞৰ কিয়া চাহিয়ে জিন্দগী মে কোচ নেহি চাহিয়ে পূজা কবি নেহি চাহিয়ে ন চাহিয়ে ঠিকে আছে দিয়া ৰিয়েল লাইফত পূজাৰ লাষ্টটো অকণমান বেছি বাৰু হাতখন মুখলৈ গৈ থাকে মানে হিন্দীত কিবা এটা কৈ দিয়া প্লিজ প্লিজ থেংক ইউ হগা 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 আৰু তুমি কুচ বললো থৰা চা আহি ভাল লাগিলে বুলি ক'লে হ'ল চাওঁতে চাওঁতে আন্ধাৰে হৈ থাকিলে মুখখন আকৌ এবাৰ ধুই ল'লো কাৰণ বহুত মানে গুপগুপীয়া এটা গৰম পৰিছে আজি আৰু গৈ থাকোঁ হা অ'কে বাই বাই নেক্সট আহিলে ডাঙৰকে বিচনা এখন বনাই ৰাখিম আৰু থাকিবলৈ ন থাকিবলৈ তুমি আমাৰ বিচনাখন সৰু সৰু বুলি নাথাকে নেক্সট যেতিয়া আহিব খবৰ দিব দিছোঁ ডাঙৰ বিচনা এখন মই মানে আলহী ঘৰলৈ থাকিবলৈ গ'লে লগত বিচনা লৈ যাওঁ কিন্তু এইবাৰ মানে বিচনা পাহৰাৰ কাৰণে থকা নহ'লগৈ আৰু
বাকি জিয়ে নহক যিখিনি সময় কটালো খুব বেছি ভাল লাগিলে আৰু এনেকৈ আৰু এনেকৈ নৱেম্বৰত আকৌ লগ পাম বুলি আশা থাকিল অতি সোনকালে আকৌ লগ পাম আৰু আপোনালোকে চাব পাপু পূজা চেনেলটো আৰু সাবস্ক্রাইব লাইক মোকো অকণ মৰম চেনে দিব কিমানো গালি দিব আৰু মৰম চেনেও অকণ দিব মৰমৰ গালি দিয়ে মৰমৰ গালি আশীৰ্বাদৰ গালি আশীৰ্বাদ দি ধৰিলে হ'ল গালিবিলাকক আমাৰ কস্তুৰী হলে নেকি হ'ব আৰু ন মায়াবিনী ৰাতিৰ বুকুত দেখা পালো তোমাৰ ছবি গৈ থাকোঁতে থাকোঁতে কাক লগ পাই গলো এইফালে চাওক এইফালে ভিনীক লগ পালো গৈছিলা ক'ত মামী স্বামী ভাল লাগিলে দে প্ৰথমবাৰ লগ পাইছো আৰু এইফালে দাদা আপোনাৰ ঘৰ মোৰ ঘৰ কামপুৰত কামপুৰতে ন আপোনাৰ ভিডিঅ' মই সদায় চাওঁ একদম থেংক ইউ মানে এই তিনিজন এজন দুজন তিনিজন তিনিজন একেলগে আহিছে নগাঁৱলৈ আহিছিলে এতিয়া ঘূৰি গৈ আছে মানে পাততে আমি লগ পাই গ'লো চৰি মৰিগাঁৱলৈ আহিছিলে ঘৰ আহি পালোহি আৰু আহি পাই গা পা ধুই ল'লো বহুত বেছি গৰম লাগিছিলে এইফালে চাওক গামোচা পিন্ধি আছো এতিয়া মানে পেণ্ট চেণ্ট পিন্ধাই নাই আৰু খুৰা আহি পাই গ'ল মোৰ একদম ভাল কিমান সময় হ'ল আহি পোৱা আহি পালোহি মাত্ৰ তোমাৰ 10 মিনিটমান হৈছে এয়া আমাৰ কইনাৰ দেউতাক মনটো কেনেকুৱা লাগি আছে অহা কাইলৈ বিয়া মজা লাগি আছে আৰু এটা কথা কওঁ কি ছোৱালী বিয়া হ'লেতো আৰু বিয়া লাগিব জানো কোৱাচোন হয় ভাল লাগি আছে একদম মানে মজা লাগি আছে আৰু কাইলৈ কি কি হয় দেখাই থাকিম আৰু ন আৰু ধামাকা কৰিবলৈ আছে কি আনিছে কি আনিছে গোটেইকেইটা পাৰ্টনাৰ মিলি গৈছে পুৰা পঢ়া শুনাত লাগি গৈছে বা এনেকুৱাই হ'ব লাগে দেই ছবি আঁকা যিহেতু অহাকাইলৈ বিয়া আৰু ৰভাতলি একেবাৰে গৰম হৈ গৈছে আজি তলত চাওক কাৰ্পেট চাৰ্পেট পাৰি দিছো ওপৰত লাইট চাইট জ্বলি গৈছে হে চানু কি কৰি আছা গান লগোৱা নাচি একেবাৰে অৱস্থা নাইকিয়া হৈ গৈছে খোজকাঢ়িব নোৱাৰা হৈ গ'লো মানে ভৰিকেইটা কঁপি গৈছে আজিৰ ভিডিঅ'টো ইমানখিনি আছিলে কেনেকুৱা বোলে জনাব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব লগ পাম বেলেগ এটা ধামাকাদাৰ ভিডিঅ'ত আজিলৈ গুড নাইট